নমস্কার বন্ধু বান্ধবী মূল তেজপুরিয়ান ব্লগুলো আপনাদের সকলকে স্বাগত জানাইছো এটি নতুন ভিডিও মই আপনার ওসর আহিল আজি মই উপস্থিত আছো সাংস্কৃতিক নগরী চামুগুড়ি চতিয়াত হয় এজন বিশিষ্ট ব্যক্তি তেও এজন ধুনিয়া অভিনেতা অভিনয় করে সকলে মন করবলে সক্ষম হয়েছে এয়া আমার সন্মুখত জয়ন্ত হাজৰিকা নমস্কার দাদা দাদা মূল চ্যানেল আপনার স্বাগতম জানাইছো হয় যাত্ৰা বুলি ক'লে আপোনাৰ মই যেতিয়া ক্লাছ ফাইভত আছিলোঁ ক্লাছ ফাইভৰ পৰা স্কুলত নাটক কৰিছিলোঁ স্কুলত নাটক কৰাৰ পিছত এখন এখনকৈ এনেকৈ বাঢ়ি গৈ আছিলে স্কুলীয়া জীৱনটো আগবাঢ়ি গৈ আছিলে লগতে নাটকো আগবাঢ়ি গৈ আছিলে তাৰপিছত মেট্ৰিক পাছ কৰাৰ পিছত মই থিয়েটাৰত গুচি গ'লোঁ থিয়েটাৰৰ পৰাই মই হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ একজাম দিলোঁ তেনেকেই যাত্ৰাটো আৰম্ভ কৰি গৈ আছিলোঁ থিয়েটাৰত থাকিলোঁ প্ৰায় দহ বাৰ বছৰমানেই থাকিলোঁ হয় থকাৰ পিছত আহি পেলাই আপোনাৰ এই চিৰিয়েল জগতখনলৈ আহিলোঁ কেমেৰাসমূহলৈ আহিলোঁ কেমেৰাসমূহ লৈ আহি এতিয়া মোটামুটি পাঁচ বছৰমান আনিম আৰু কেমেৰা জগতখন দাদা এতিয়া আপুনি

হয় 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 দাদা আপুনি ভ্ৰাম্যমান জগতত বাৰ বছৰ পাৰ কৰিলে সেই বাৰ বছৰত কিমান দিন আপুনি ধৰক ভাল লাগিলে আৰু তিতা কিবা মিঠা আমাৰ ৰাইজক অকণমান আপোনাৰ অভিজ্ঞতা জনাওক তিতা মিঠা দুটা বস্তু আছে হয় আৰু মানে কি হয় যিটো সোৱাদ মানে আমি কেমেৰাৰ সন্মুখত নাপাওঁ আৰু তিতা কবলৈ গলে তিতা মানে সেইটো এটা মনৰ দুখো তাতে সোমাই থাকে মানে ঘটনাটো কি ধৰি লওক মোৰ যদি ঘৰত ভগৱানে নকৰক মোৰ মা দেউতাও ঢুকাই যায় হয় মই তাতে নাটক কৰিবই লাগিব অঁ সেইটো হয় আহিব মই নোৱাৰোঁ হয় আৰু ওচৰতে যদি হয় তেতিয়া মই আহি পেলাই আকৌ সন্ধ্যা গৈ পেলাই মই শ্ব' কৰিবই লাগিব হয় হয় এইখিনি থাকে দুখ মাজতে গম পাইছে তেখেতৰ মা ঢুকাইছে কিন্তু শ্ব' কৰিব লগা হৈছে আৰু তিতা মিঠাটো জীৱনত গতিকে বাৰ বছৰত বাৰ বছৰ অভিনয় কৰি যথেষ্ট তাৰ পৰা কিবা কিবি পাইছো হয় হয় আৰু ভাল লাগে থিয়েটাৰ কৰি ভাল লাগে কিন্তু এ আমাৰ এই

প্ৰথম কথা হ'ব এটা বস্তু কমাই দিলে মানুহজন চাপৰ গতিকে ভিলেইন কৰিবৰ কাৰণে মই চাপৰ হৈ যাওঁ কেতিয়াবা কমেডিৰ কাৰণেও মই চাপৰ হৈ যাওঁ যদি তেনেকে মিলাবলগীয়া হয় মিলি জুলিয়ে কৰিব লগা হয় সকলো অভিনয় কৰো অকল কমেডি বুলিয়ে নহয় যিকোনো অভিনয় কৰো বডিত যিটো খাই সেইটোৱে কৰো হয় আৰু সংলাপৰ কথা ক'লে সংলাপ বোলোতে মই থিয়েটাৰৰ সংলাপ ইমান খিনি মনত নাই আৰু এতিয়া বহু বছৰ আগতে শুনাইছো ৰাইজক এটা দিওঁ অকণমান অকণমান দুজন আছিলে নাটকখনত আৰু সিহঁত দুইটাই মানে মোৰ লগত মনবোৰ নিমিলে আৰু দুইটাই বিয়া বৰ পতা হৈ গৈছিলে কিন্তু মাক ঢুকাইছিলে সেই সেইকন জেগাৰে মই এটা সংলাপ মাতি দিছো ডাঙৰ শুনা আৰু ই সৰু কলে গল সৰু সৰু তই আজি দুইটাই শুনিব লাগিব তহঁত দুইটাই যে মোক সদায় কৈ আছ এই গছজোপা কাটি দিব লাগে বুলি এই গছজোপাত কিমান কি লুকাই আছে তহঁতে জান কেনেকৈ জানিবি তহঁতে তেতিয়া আৰু আমাৰ খবৰ নাৰাখ গতিকে বহুদিনৰ আগৰ কথা তহঁতৰ মাৰক মই বিয়া পাতি আনিছিলো আৰু মাৰ বিয়া হৈ অহাৰ অলপ দিন পাছতে মোক কৈছিলে যে আপুনি এটা ডাঙৰ গছৰ পুলি আনি আমাৰ এই চোতালখনৰ মাজমজিয়াতে ৰুই দিবচোন আৰু কথা মতে খাম দৌৰা ধপৰা ডাঙৰ গছৰ পুলি এটা আনি এই চোতালৰ মাজমজিয়াত ৰুই দিছিলো তাৰ অলপ দিনৰ পিছতে ডাঙৰ মইনা তই পৃথিৱীলৈ আহিলি আৰু তাৰ অলপ দিনৰ পিছত সৰু মইনা তই আহিলি এতিয়ালৈকে চব ঠিকেই আছিলে তহঁতবোৰো ডাঙৰ হৈ হৈ আহি আছিলি আৰু আৰু সেই মাৰে ৰুবলৈ দিয়া গছ পুলিটো লাহে লাহে ডাঙৰ হৈ আহিল চাহ এতিয়া তহঁতে সংসাৰ কৰিলি আৰু গছজোপাও ইমান ডাঙৰ হৈ গল কিমান ন চব কি কি চলি আছিলে কিন্তু হঠাৎ হঠাৎ যেতিয়া মাৰে মোক এৰি থৈ গুচি গল তাৰ পিছৰ পৰাই এইবোৰ আৰম্ভ হৈ গলো মাৰৰ আত্মাটো চাগে এতিয়াও সেই গছজোপাৰ চাহতে চিৰণি লৈ আমাবোৰক চাই আছে কিন্তু কিয় বুজিবি তহঁতে তহঁতে নুবুজ তাত গছজোপা কাটি পেলহি তহঁতৰ শান্তিটো সৰু কিয় ৰখি আছ যা সোনকালে গৈ কটল এটা লৈ আহি এই গছজোপা কাটি পেলা কিন্তু এটা কথা দুইটাই মনত ৰাখিবি এই গছজোপা কটা চাবলৈ মই ইয়াত সং আৰু হয়টো এই সংলাপটিত আপুনি সোমাই গৈছে আচলতে সংলাপ এটা মাতিবলৈ যোৱাৰ আগতে হয় এই যিটো চৰিত্ৰ হয় চৰিত্ৰটো আগত সোমাব লাগে হয়

সেইটো সেইটো কাৰণে বহুত বেয়া লাগে আৰু সেইটোৱেই সময় দিব নোৱাৰোঁ আৰু দ্বিতীয় কথা কি অভিনয় জগতখনত সোমাই যোৱাৰ পিছৰ পৰা এটা কথা মন কৰিছোঁ যে অকল মা দেউতাকে নহয় বা ঘৰখনকে নহয় স্মৃতিৰ কুটুম যিমান আছে সকলোৰে পৰা অলপ বেয়া পোৱা যেন ভাৱ এটা অনুভৱ হয় মানে কিহৰ পৰা কাৰোবাৰ ঘৰত কিবা বিয়া বাৰু সকাম নিকাম সেইখিনিও আহিব নোৱাৰোঁ বা

তাতে মই মোক মানে চবেই মামা মামা মাতে ৰাজহুৱা মামা আৰু কিন্তু মোৰ মানে চৰিত্ৰটো এনেকুৱা আছিলে মই যদি ক'ৰবালৈ কিবা বস্তু আনিবলৈ যাওঁ মোক যদি কয় চেনি আনিবি মই বাটত মানুহবোৰৰ লগত লগ পাই পাই কথা পাতি পাতি যাওঁতে যাওঁতে মানে চেনিটো গৈ পেলাই হয়তো নিমখো হৈ যাব পাৰে তেনেকুৱা আছিলে চৰিত্ৰটো সেইদিনা মোক বজাৰলৈ পঠালে দেউতাই বজাৰলৈ পঠাওঁতে মোক ক'লে যে তই মাছ আনিবি ঠিকে আছিলে গৈ আছিলো বাটত পালে বাটত আকৌ এজনহে পালে পাই সুধিলো মামা কি খবৰ তেতিয়া সেই কোনোপৰা মই ডাইলগ্ট মাতিছো কি যে মামা কি খবৰ ঠেক এই লগালি নহয় গণ্ডগোলটো সেয়ো একে চৰে কাণ ফালি দিওঁ সেই পাই কলৈ যায় বুলি যে সুধিলি মই আচলতে যাওঁ মনত পেলাম সেয়ো মনত পেলাম তেতিয়া সি গৈ মানে যে বজাৰলৈ আহি আছো তেওঁ কি আনিবলৈ আহিছিলো সি এফালৰ পৰা কৈ যায় শাক চব্জিৰ নাম কৈ যায় মই বোলো নহয় অমুকটো নহয় তমুকটো নহয় সি কয় মাংস মল থৈত মাংস খাব নোৱাৰো মাংস একেবাৰে খাব নোৱাৰ কাৰণ ঘটনাটো হ'ল এই যে বজাৰবোৰত এনেকৈ বৰফিনেদ দিয়া পিঞ্জাৰ ঘৰবোৰ দেখিছনে দেখিছ সেই পিঞ্জাৰ ঘৰবোৰত যে লেংটা কৰি পেলাই ঠেঙত ৰছী এডাল লগাই মালটো ওলমাই থয় সেইটো তই দেখিছ ন ঠিক আছে সেইখনলৈকে ঠিকে আছে তই দেখিলি কিন্তু তইতো কেনেকে গম পাবি সেইটো কুকুৰে নে ছাগলীয়ে মাংস খাব নোৱাৰিছ মোক মাছ আনিবলৈ কৈছিলে মাছ সেই কাণ ফালি দিওঁ তোৰ নামটো কি আছিলে সৰুজালে মনত পৰিব লগা নামটো মই আকৌ ছজনক সদায় পাহৰি পাহৰি যাওঁ এ মাছ মাছ এইবাৰৰ পিছফালৰ পৰা মাত নিদিবি দেই মই বজাৰৰ পৰা মাছ আনিবলৈ যাওঁ ধুনীয়া ধুনীয়া বৰ ধুনীয়া হয় দাদা আপোনাৰ ইমান মূল্যৱান সময় আপুনি দিলে বহুত বহুত আপোনাক ধন্যবাদ আপুনি এনেকৈ আগবাঢ়ি যাওক ৰাইজৰ সমাদৰ বুটলিবলৈ সক্ষম হওক সদায় থাকক আৰু সুস্থ সবল হৈ থাকক তাৰে কামনা কৰিলোঁ ধন্যবাদ আৰু লগতে মই ৰাইজলৈ জনাইছো মই আপোনালোকক অনুৰোধ জনাইছো আপোনালোকে যিসকলে এতিয়াও কৰা নাই সকলোৱে আৰু এই ঘণ্টিটো বজাবলৈ ঘণ্টিটো বজাই দিব সকলোৱে দেই আৰু আপোনালৈ বহুত বহুত ধন্যবাদ আপুনি আহি আজি মোৰ লগত এইখন সময় পাৰ কৰিলে ভাল লাগিলে আপোনাৰ লগত আপুনিও আগুৱাই যাওক আপোনাৰ চেনেলটি আগুৱাই যাওক আৰু ভাল ভাল কাম কৰি যাওক আৰু বহুত আছে শিল্পী ন পুৰণি শিল্পী আৰু বহুত আছে তেওঁলোকৰ লগতো আগবাঢ়ি যাওক হয় আপুনিও সুস্থ হৈ থাকক ধন্যবাদ জয় আই অসম জয় আই অসম